আসসালামু আলাইকুম নমস্কাৰ মই শাহিদ আপুনি চাইছে দা ইউনিক অসমীয়া গুৱাহাটীত অৱস্থিত প্ৰাগজ্যোতিষ কলেজত পিজি এডমিশনৰ কাৰণে নটিফিকেশন প্ৰকাশ পাইছে গতিকে আজিৰ এই ভিডিঅ'ত মই আপোনালোকৰ সৈতে এই প্ৰাগজ্যোতিষ কলেজত পিজি এডমিশনৰ বিষয়ে আলোচনা কৰিম সেই নটিছত কি উল্লেখ আছে কি সাবজেক্টত পিজি কৰিব পাৰি এডমিশন ফিজ কিমান অনলাইন কেতে ষ্টাৰ্ট হ'ব লাষ্ট ডেট কিমান এই গোটেইখিনি ইনফৰমেশন আজিৰ এই ভিডিঅ'ত মই আপোনালোকৰ সৈতে দিবলৈ গৈ আছো গতিকে মোৰ ভিডিঅ'টো স্কিপ নকৰাকৈ আপোনালোকে চাই থাকিব আৰু মোৰ চেনেলটো যদি এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে মোৰ চেনেলটো এতিয়াই সাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিয়ক যাতে মই আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনালোকে নটিফিকেশন পাই যায় আৰু সৰ্বপ্ৰথমে মোৰ চেনেলৰ ভিডিঅ'বিলাক আপোনালোকে চাব পাৰে এতিয়া হওক কোনো সময় নষ্ট নকৰাকৈ আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ এয়া দেখা পাইছে প্ৰাগজ্যোতিষ কলেজৰ অফিচিয়েল ৱেবছাইট লিংকটো আপোনালোকে ডেসক্ৰিপচন বক্সত পাব তো ইয়াতে আহিলে ইয়াতে নটিফিকেশন ডাউনলোড কৰিব পাৰে ইয়াতে চাওক এডমিশন নোটিস ফৰ মোৰ ডিটেইলছ দেখা হৈছে তাতে যদি ক্লিক কৰে তেতিয়াহলে আপোনালোকে গোটেই নটিফিকেশনস বিলাক দেখা পাব আৰু ইয়াৰে প্ৰথমটো নটিফিকেশন চাওক দেখা পাইছে অনলাইন এডমিশন নোটিস ফৰ পিজি কোৰ্সেছ ফৰ দা এডমিশন ফৰ দা সেশন 2022-23 ইয়াতে ক্লিক কৰিলে আপোনালোকৰ সন্মুখত সেই নোটিসটো আহিব তো এয়া হল সেই নোটিস মই ইয়াতে দেখাইছো কি লিখিছে ইয়াতে চাও একেবাৰে ওপৰত লিখিছে প্ৰাগজ্যোতিষ কলেজ অনলাইন এডমিশন নোটিস ফৰ পিজি কোৰ্সেছ সেশন 2022-23 ইয়াতে লিখিছে the students who have already applied for PG courses in Guwahati University in the following subjects are asked to fill up their application form at Pragjyotish College through online portal www.pc.online.co.in on or before 13th August অৰ্থাৎ প্ৰাগজ্যোতিষ মহাবিদ্যালয় যদি আপোনালোকে পিজি কৰিম বুলি ভাবিছে তেতিয়াহলে আপোনালোকে অনলাইন ষ্টাৰ্ট হৈছে অনলাইন এপ্লাই কৰক লাষ্ট ডেট হল 13th August students who are enlisted by Guwahati University after declaration of entrance test result will only be admitted at Pragjyotish College purely on the basis of merit যিসকল ষ্টুডেন্টছে গুৱাহাটী ইউনিভাৰ্চিটি এন্ট্ৰেন্স টেষ্ট দিছিল আৰু মেৰিট লিষ্টত নাম আছে তেওঁলোকে এপ্লাই কৰিব পাৰিব আৰু সেই মাৰ্কস বিলাক যিসকল ষ্টুডেন্টে এপ্লাই কৰিব সেই তেওঁলোকৰ আকৌ সেই মাৰ্কসটো লৈ মেৰিট লিষ্ট বনাই পেলাই এডমিশন দিব আৰু কি সাবজেক্টত আপোনালোকে পিজি কৰিব পাৰে প্ৰাগজ্যোতিষ মহাবিদ্যালয়ত চাই লওক এছামিছত এমএ কৰিব পাৰে টোটেল সিট আছে 50টা ডেট অফ এডমিশন হল 18 আগষ্ট 2022 ইকোনমিক্সত এমএ কৰিব পাৰিব টোটেল সিট আছে 20 এডমিশনৰ ডেট হল 17 আগষ্ট তারপরে এডুকেশনের টোটাল সিট আছে 20 ডেট অফ এডমিশন হল 18 আগষ্ট 2022 জিওগ্ৰাফিত আপোনালোকে এমএ কৰিব পাৰে সো ইয়াতে টোটাল সিট আছে 15টা এডমিশন ডেট হল 17 আগষ্ট 2022 জিওলজিত আপোনালোকে এমএ এমএসসি কৰিব পাৰে ইয়াতে টোটাল সিট হল 15টা এডমিশন ডেট 17 আগষ্ট 2022 জুলজিত এমএসসি কৰিব পাৰে টোটাল সিট আছে 15 ডেট অফ এডমিশন হল 17 আগষ্ট তাৰপিছত আছে মাস্টাৰ অফ টুৰিজম মেনেজমেন্ট এমটিএম টোটাল সিট আছে 30 আৰু এডমিশন ডেট হল 22 আগষ্ট অৰ্থাৎ 22 আগষ্ট তাৰিখে এডমিশন হ'ব সো এইখিনি ইয়াতে ইনফৰমেশন দিয়া আছে কিমান টকা ফিস হ'ব সেই বিষয়ে ইয়াতে একো উল্লেখ নাই জাস্ট লাষ্ট ডেটটো দিয়া আছে 13 আগষ্ট আৰু এডমিশন ডেট বিলাক ইতিমধ্যে দেখিলে সো এয়া হল আজিৰ ভিডিঅ'টো আপোনালোকে যদি ভাল পাইছে ভিডিঅ'টো লাইক কৰিব শেয়াৰ কৰিব লগতে মোৰ চেনেলটো যদি সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰাৰ লগে লগে বেল আইকনটো প্ৰেছ কৰি দিব যাতে মই আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনালোকে নটিফিকেশন পাই যায় ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে আপোনালোকক বহুত ধন্যবাদ জয় অসম জয় হিন্দ